বিদেশী ন্যায়াধীকৰণে বিদেশী ঘোষণা কৰা এজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰু ত্ৰিপুৰাৰ তপন দেৱনাথক বিদেশী ঘোষণা কৰা হৈছিল। ইয়াৰ পিছতে মহানগৰীৰ ফটাকিল আমবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দেৱনাথক। আৰু ত্ৰিপুৰাৰ পৰা আহি গুৱাহাটীত পত্নীসহ আছিল বাহৰ পাতিছিল সি তপন দেৱনাথে। আৰু বিৰুবাৰীত ভাড়াঘৰত বসবাস কৰিছিল এগৰাকী বিদেশী ঘোষিত তপন দেৱনাথে। এয়া আমি দেখুৱাইছোঁ শেহতীয়া দৃশ্যাংশ। আৰু ত্ৰিপুৰাত বিদেশী ঘোষণা কৰা হৈছিল এগৰাকী ব্যক্তিক। আৰু ইয়াৰ পিছতে ত্ৰিপুৰাৰ পৰা আহি পত্নীসহ বিৰুবাৰীত ভাড়াঘৰত বসবাস কৰিছিল এগৰাকী তপন দেৱনাথে। আৰু বিদেশী ন্যায়াধীকৰণে বিদেশী ঘোষণা কৰিছিল এগৰাকী তপন দেৱনাথক। আৰু ইয়াৰ পিছতেই ত্ৰিপুৰাৰ পৰা আহি গুৱাহাটীত বাহৰ পতা এগৰাকী তপন দেৱনাথক আটক কৰিবলৈ সক্ষম হৈছে ফটাকিল আমবাৰী আৰক্ষীয়ে। নামটো কি? তপন দেৱনাথ। আপোনাৰ বাবাৰ নাম কি? লক্ষ্মীকান্ত দেৱনাথ। ক'ৰ পৰা আহিছিল আপুনি ইয়াতে? ত্ৰিপুৰাৰ পৰা। কিমান চনত আহিছিল? চনটোতো ক'ব নোৱাৰো। হা? চনটোতো ক'ব নোৱাৰো, সৰু থকা অৱস্থা আহিছিলোঁ আমি। সৰু থকা অৱস্থা। ইয়াত কোন কোন আছে আপোনাৰ? এতিয়াতো আমাৰ কোনোৱেই নাই। আপুনি আপোনাৰ এন আৰ চিত নাম সোমাই গ'ল নেকি? এন আৰ চিত নামটো আহিছে, দুইবাৰেই আহিছে। দুইবাৰে আহিছে? নামটো কি? তপন দেৱনাথ। হা? তপন দেৱনাথ। জোৰকৈ কওকচোন। তপন দেৱনাথ। আপোনাৰ বাবাৰ নাম কি? লক্ষ্মীকান্ত দেৱনাথ। ক'ৰ পৰা আহিছিল আপুনি ইয়াতে? ত্ৰিপুৰাৰ পৰা আহিছে। কিমান চনত আহিছিল? চনটোতো ক'ব নোৱাৰো। হা? চনটোতো ক'ব নোৱাৰো, সৰু থকা অৱস্থা আহিছিলোঁ আমি। সৰু থকা অৱস্থা। ইয়াত কোন কোন আছে আপোনাৰ? এতিয়াতো আমাৰ কোনোৱেই নাই। আপুনি আপোনাৰ এন আৰ চিত নাম সোমাই গ'ল নেকি? এন আৰ চিত নামটো আহিছে, দুইবাৰেই আহিছে।